আমাৰ কেইবাটাও কাৰ্যসূচী আছে এতিয়া আমি ইউ পি পি এল এ জি পি বিজেপিৰ কাৰ্যালয় আমি উন্মোচন কৰিছোঁ কাৰ্যকৰ্তাসকলৰ সন্মুখত আমি সম্বোধন কৰিছোঁ আৰু যিহেতু আমি বি বিজনীপ বিধানসভাত যোৱাবাৰ আমি ভোট পাইছিলোঁ ফৰ্টি ছিক্স থাউজেণ্ড ভোট পাইছিলোঁ থাৰ্টি ফাইভ থাউজেণ্ড যিহেতু আমি পাইছিলোঁ ইউ পি পি এল দলে পাইছিলে গতিকে এইট্টি ওৱান থাউজেণ্ডটো আমি নিশ্চিত ৰূপত পামেই বি পি এফৰো যিহেতু কমল সিং নাৰ্জাৰীকে আদি কৰি যিহেতু বহু ব্যক্তিয়ে ইয়াতে যোগদান কৰিছে গতিকে বিজনীপ বিধানসভাটোত আমি আগন্তুক দিনত এক লাখৰ আমি টাৰ্গেট ৰাখিছোঁ আৰু মই আশা কৰোঁ যে যি পৰিৱৰ্তনত ঢৌ আহিছে ট্ৰিপুল ইঞ্জিন চৰকাৰ মোদী ডাঙৰীয়া চৰকাৰ হিমন্ত বিশ্ব চৰকাৰ প্ৰমোদ বড়ো চৰকাৰৰ প্ৰতি আকৃষ্ট হৈ বি টি আৰ অঞ্চলত সকলো মানুহ ধাৱবান হৈছে অন্য দলৰ পৰা হয় ইউ পি পি এল নহয়তো বিজেপিত আৰু অসমৰ অন্য প্ৰান্তক বি টি আৰক বাদ দি পেলাই অন্য প্ৰান্তত সকলোৱে ধাৱমান হৈছে আপোনাৰ বিজেপিলৈ ধাৱমান হৈছে গতিকে এইটো আচলতে মূলগতভাৱে এটা ধাবমান হৈছে যে ট্ৰিপুল ইঞ্জিন চৰকাৰৰ প্ৰতি মানুহ আকৃষ্ট হৈছে প্ৰগতিৰ প্ৰতি মানুহ সন্তুষ্ট হৈ পেলাই ইয়াতে ইউ পি পি এলত জইন কৰিছে আৰু সমগ্ৰ অসমত বিজেপিত জইন কৰি আছে কিন্তু আমি আনিব লগা হোৱা নাই কাৰণ ভাৰতীয় জনতা পাৰ্টী বহুতেই এটা পাৰ্টী বুলি ভাবে আচলতে এইটো হৈছে মিছন যেনেকুৱাকৈ এটা সময়ত আমাৰ মাত্ৰ চাৰি লাখ সদস্য আছিলে পৰৱৰ্তী সময়ত যেতিয়া আমাৰ সিদ্ধাৰ্থ ভট্ছাৰ্য সভাপতি আছিলে তেতিয়া বাইছ লাখ হৈছিলে মই যেতিয়া সভাপতি আছিলোঁ বিয়াল্লিছ লাখ হৈছে আজি আমি টাৰ্গেট ৰাখিছোঁ আমি আগন্তুক দিনত ছাপন্ন লাখ আমি সদস্য টাৰ্গেট ৰাখিছোঁ এইকাৰণে ৰাখিছোঁ যে আমিতো বিজেপিৰ মোৰ পৰিয়ালৰ পৰাতো বিজেপিৰ নতুনকৈ নাহে যদি যিসকলে বেলেগ দল কৰি আছে মই নাইণ্টি ওৱানত পাৰ্টি কৰিছিলোঁ মই বুজি পাইছিলোঁ কিছুমানে হয়তো এইটোৱে বুজি পোৱা নাই হয়তো কালি বুজি পাব পাৰে গতিকে আমি সকলোকে সুবিধা দিছোঁ যে সকলোৱে যাতে নিজৰ মাতৃভূমিক সেৱা কৰাৰ বাবে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰে তাৰে কাৰণেহে কংগ্ৰেছে হওক বা বিভিন্ন দলৰ পৰা আহি আছে আৰু আমি তেওঁক স্বাগতম জনাইছোঁ আমি আশা ৰাখিছোঁ যে আমাৰ যিটো পুৰণা মন্ত্ৰ এটা মই দিছিলোঁ যে নবীনক আমি সন্মান কৰিব লাগিব আৰু প্ৰবীণক আমি শ্ৰদ্ধা কৰিব লাগিব গতিকে প্ৰবীণক শ্ৰদ্ধা যাতে নবীন কাৰ্যকৰ্তাই কৰে আৰু আমাৰ যদি নবীনকৈ যাতে আমাৰ প্ৰবীণ কাৰ্যকৰ্তা যে মৰম কৰে শ্ৰদ্ধা আৰু মৰমৰে আমি আগন্তুক দিনত অকল বিয়াল্লিছ লাখো নহয় আগন্তুক দিনত ছাপন্ন লাখ কাৰ্যকৰ্তা আমি কৰাৰ কাৰণে প্ৰস্তুতি হাতত লৈছোঁ তেওঁলোকৰ গেৰাণ্টি কি ভাল হয় নিজৰ গেৰেণ্টি কাৰ্ডৰে কোনো ধৰণৰ সেই নাই নিজৰ গেৰেণ্টি কাৰ্ডখনেৰে গেৰেণ্টি নাই গতিকে ৰাইজক কি গেৰেণ্টি দিব গেৰেণ্টি কোনে দিব গেৰেণ্টি ট্ৰিপল ইঞ্জিন চৰকাৰেহে দিব পাৰিব আমি যিহেতু ৰাইজৰ হৃদয়ত আছোঁ গতিকে আমি হৃদয়ত আছোঁ যিহেতু আমি গেৰেণ্টি দিব লগা একো নাই আমাৰ ৰাইজে জানে এই ট্ৰিপল ইঞ্জিন চৰকাৰে যিমানখিনি কৰি আহিছে আজি যে এটা সময়ত নাৰিকল এটা যদি তিনপাতত পৰিছিলে বি টি আৰ অঞ্চলত মানুহ চক খাই উঠিছিলে কিন্তু দুহেজাৰ চৈধ্য চনৰ পিছত মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত ৰাজনাথ সিং ডাঙৰে নিজে আহি পেলাই মই নিজে আহিছিলোঁ চৈধ্য চনৰ পৰা আমি শান্তি প্ৰক্ৰিয়া আমি আনিছোঁ আৰু এই শান্তি প্ৰক্ৰিয়া আনোতে সকলো জাতি জনগোষ্ঠী ধৰ্মৰ মানুহকে আমি শান্তিৰ বিৰাজমান দিবলৈ সক্ষম হৈছোঁ গেৰেণ্টি সেইটোহে গতিকে মুখেৰে কৈ গেৰেণ্টি নহয় কামেৰেহে গেৰেণ্টি দিব লাগিব এই চৈধ্য চনলৈতো আমাৰ চৰকাৰ নাছিলে চৈধ্য চনত যিমানবোৰ মানুহ বি টি আৰত মৰিলে যিমানটা ঘৰ অগ্নিকাণ্ড হ'ল যিমানটা মানুহক গুলীয়ালে তাৰ কাৰণে ৰেচপনচিবল কোনে তাৰ কাৰণে ৰেচপনচিবল হৈছে কংগ্ৰেছ আৰু বি পি এফ তাৰপিছত যদি মানুহে যদি কংগ্ৰেছ আৰু বি পি এফক যদি ভোট দিয়ে মোতো ক'বলগীয়া একো নাই ভাল আমি এতিয়াতো মানে কি হৈ গ'ল এতিয়া মানে আগতে আমাৰ টাৰ্গেটটো মুখ্যমন্ত্ৰীয়ে কৈছিলে কি এঘাৰ কৈছিলে বাৰ কৈছিলে মই আগৰ বাৰ কৈ আছিলোঁ কিন্তু মইতো আজি পুনৰ দোহাৰোঁ যে আমাৰ এতিয়া চৈধ্য টাৰ্গেট আপোনালোকে আজিৰ দিনত ধুবিৰ খবৰ ল'ব সাতশ এসত্তৰটা শক্তিকেন্দ্ৰ আৰু শক্তিকেন্দ্ৰ মানে কি এটা শক্তিকেন্দ্ৰত চাৰিটাকৈ বুথ আছে এটা বুথৰ লগত আছে আমাৰ প্ৰায় আছে বাইশগীক পৃষ্ঠাপমুখ আছে